কাজিৰঙা পৰিৱেশ দেখুৱাব কাজিৰঙাৰ সাংবাদিক ৰঞ্জিত অজকে। ৰঞ্জিত, গেলামালৰ দোকানৰ সন্মুখত সজাগতা সৃষ্টি কৰিছে, নিৰ্দিষ্ট চাৰ্কল আঁকি দিছে আৰু চাৰ্কলৰ দোকানৰ গেলামালৰ দোকানৰ সন্মুখত নিৰ্দিষ্ট চাৰ্কলৰ ভিতৰত গ্ৰাহক ৰৈ আছে আৰু তেওঁলোকে এই নিৰ্দিষ্ট চাৰ্কলৰ পৰাই আচলতে নিতা আৱশ্যকীয় যি সামগ্ৰী সেই আৱশ্যকীয় সামগ্ৰীসমূহ তেওঁ ক্ৰয় কৰিব পাৰিব। চাৰ্কল দেখুৱাইছোঁ, চাৰিজন গ্ৰাহক ৰৈ আছে আৰু এগৰাকী গ্ৰাহকৰ ৰূপত আছে নিৰ্বাচনী বিষয়ত এটা দৰ্ণাধিক বোকাখাতৰ আৰু তেওঁ ইতিমধ্যে সজাগতাৰ সৃষ্টি কৰি আছে কেনেদৰে আচলতে গ্ৰাহকে বস্তু ক্ৰয় কৰিব গেলামালৰ দোকানৰ পৰা। যিহেতু কৰোণা ভাইৰাছ সংক্ৰমণৰ কাৰণে বিভিন্ন পদক্ষেপ সংক্ৰমণ ৰোধ কৰিবৰ কাৰণে বিভিন্ন পদক্ষেপ লৈ থকা হৈছে আৰু এইবাৰ দেখুৱাইছোঁ বোকাখাতৰ বিভিন্ন প্ৰান্তত গেলামালৰ দোকানৰ সন্মুখত নিৰ্দিষ্ট চাৰ্কল আঁকি দিয়া হৈছে আৰু চাৰ্কলত থাকি আচলতে গ্ৰাহকসকলে বস্তু ক্ৰয় কৰিব পাৰিব, সামগ্ৰী কৰিব পাৰিব, ক্ৰয় কৰিব পাৰিব, সজাগতা সৃষ্টি কৰি আছে কেনেদৰে আচলতে গ্ৰাহকে বস্তু ক্ৰয় কৰিব পাৰিব। হয়, আপোনালোকে যেনেকৈ দেখিছে ইয়াত আমি আজি আহি পেলাই দোকানখনত আমি গ্ৰচাৰী শ্বপখনত আমি এই চাৰ্কুলাৰ যোনটো ব্যৱস্থা ফৰ ছ'চিয়েল ডিষ্টেন্সিং আমি সেই ব্যৱস্থাটো কৰি দিছোঁ আৰু ইয়াত দোকানীজনকো আমি বুজাই দিছোঁ যে কেনেকৈ এই ছ'চিয়েল ডিষ্টেন্সিঙৰ চাৰ্কুলটো কাম কৰিব। যেনেকৈ ছাপ'জ এতিয়া মই এই চাৰ্কুলটোত ৰৈ আছোঁ, মই যেতিয়া দোকানীজনৰ পৰা বস্তুখিনি ক্ৰয় কৰিম, মই যেতিয়া যাম এই ছেকেণ্ড চাৰ্কুলত যোনজন ৰৈ আছে সেইজন মানুহ এইটো চাৰ্কুলত আহিব, থাৰ্ড চাৰ্কুলত ৰোৱাজন ছেকেণ্ড চাৰ্কুলত আহিব। চ' লাইক দিছ ইট উইল বি আ ভেৰি ছিষ্টেমেটিক ৱে, কোনো কাৰো ডিষ্টেন্স টাচত নাহিব, ইট উইল উই উইল মেইনটেইন দেটছ 1 মিটাৰ ডিষ্টেন্স বিটুইন দ্য পিপল। মই গ্ৰাহকজনে ধৰি লওক দোকানীজনৰ পৰা বস্তু ক্ৰয় কৰিব আৰু লগতে মই এখেতক ৰিকুৱেষ্ট কৰিছোঁ, যিহেতু মই ইয়াত দেখিছোঁ তেখেতৰ ইয়াতে এতিয়ালৈকে ৰছীডাল বান্ধা হোৱা নাই, ৰছীডাল বান্ধি দিলে মানে কি ইন কেছ চাম কোনোবা আনৰুলি গ্ৰাহক আছে, কোনোবা ধৰি লওক নাই নাই মোৰ দেৰি হৈছে মোক সোনকালে লাগে, সেইটো কৰিব নোৱাৰিব, নো বডি কেন গ' ইন চাইড। ইয়াতে ৰ'ব লাগিব গ্ৰাহকজন, ইয়াৰ পৰাই তেখেতক ক'ব লাগিব যে মোক এইটো এইটো বস্তু দিয়া, হি উইল হেণ্ড অভাৰ দ্য থিং টু মি, আই উইল হেণ্ড অভাৰ দ্য মানি টু হিম এণ্ড আই গ' এৱে, আৰু সেই ইজন মানুহ তেতিয়া ইয়ালৈ আহিব। চ' এইটো বহুত ছিষ্টেমেটিক এণ্ড ছিংক্ৰনাইজ ৱেত বস্তুটো হ'ব তেতিয়া। এক মিটাৰ ব্যৱধানত এই নিৰ্দিষ্ট চাৰ্কল আঁকি দিয়া হৈছে, ইয়াৰ পৰাই সামগ্ৰী ক্ৰয় কৰিব পাৰিব গেলামালৰ সামগ্ৰী। দোকানী বুজি পাইছে নাই, আমি দোকানী ওচৰলৈ যাম, গেলামালৰ দোকানী স্বত্বাধিকাৰী আছে, তাৰ পৰা জানিব বিচাৰিম আপোনালোকে কি লৈছে, যিহেতু গেলামালৰ দোকান খুলিবলৈ নিৰ্দেশ দিয়া হৈছে, কি ব্যৱস্থা লৈছে সতৰ্কতামূলক কৰোণা ভাইৰাছৰ প্ৰতিৰোধৰ বাবে? আমাৰ বাইদেউৱে আজি ডাইৰেকশ্যন কিছুমান দিলে আমাক, 1 মিটাৰ ডিষ্টেঞ্চত মানুহ ৰখাই পেলাই মোক বস্তুখিনি দিব লাগে, চাৰ্কুল চাৰিটা বনাই দিছে, আমাক শিকাই দিছে কেনেকৈ কি কৰিব লাগে, প্লাছ চেনিটাইজাৰ, হেণ্ড ৱাছ, পানী আৰু কিবা কিবি ৰাখিবলৈ কৈছে, দোকানখনতো মাজে মাজে ফিনাইল চিনাইল এনেকৈ নিউট্ৰেন ক্লিন কৰিবলৈ কৈছে, তো আমি সেইখিনি কৰিম। হয়, গেলামালৰ দোকানী দেখুৱাইছে, তেওঁ ইতিমধ্যে বুজি পাইছে আৰু সজাগতাৰ সৃষ্টি কৰিছে বোকাখাত মহকুমা প্ৰশাসনে আৰু বোকাখাতৰ নিৰ্বাচনী বিষয়া তথা দণ্ডাধীশে এনেদৰে দোকানে দোকানে বোকাখাতৰ বিভিন্ন প্ৰান্ত বোকাখাত মহকুমাৰ ভিতৰত আচলতে বোকাখাত মহকুমাৰ বিভিন্ন প্ৰান্তত গেলামালৰ দোকানত এনেদৰে সজাগতাৰ সৃষ্টি কৰিছে, নিৰ্দিষ্ট চাৰ্কল আঁকি দিয়া হৈছে গেলামালৰ দোকানৰ সন্মুখত আৰু নিৰ্দিষ্ট চাৰ্কলৰ পৰাই আচলতে সামগ্ৰী ক্ৰয় কৰিব পাৰিব এনেদৰে সজাগতাৰ সৃষ্টি কৰিছে বোকাখাত মহকুমা প্ৰশাসনে। হয়, ৰঞ্জিত হোজক আপোনালৈ ধন্যবাদ থাকিল।